हेलो एवरीवन, नमस्कार, वेलकम टू रुमी जाखल। रुमी जाखलर नतुन एटा भिडिओले आपनालोक सकलोके पुनर्बार स्वागत जानाइछो। आजि ब्लग एटा स्टार्ट करिछो नतुनके, आशा करिछो आपनालोके हेखलैके साबो आरु साइ भाल पाबो बुली। जदि भाल पाय तेंते लाइक करिब, कमेन्ट करिब, सबस्क्राइब करिब, हब सदाय दिन कये थाकु गतिके करि दिब आरु सबस्क्राइब करिब प्लीज। आरु कमेन्ट करि करि जनाब आपनालोके केनेका धरणर भिडिओ बिचारे हेबुरु कमेन्ट करि जनाब पारे, कारण मोर तेतिया अकमान सहज हब, माने सुविधा हब आसलते भिडिओ बनाबर कारणे। आपनालोके केनेका धरणर बिचारे हेतु जदि जानिब पारु अकमान, तो तेनेकाओ कमेन्ट करिब जे एनेका धरणर भिडिओ साम बा जिकोनो धरणर आपनालोकर मनत जेतु खेलाय केतेबा मु बिषय जदि जानिब बिचारे बा जिकोनो धरणर रेसिपी जी हक मुठते आपनालोके कमेन्ट करि जनाबो। आरु आजि होय गेल 7 तारिख, आजि आसलते मेट्रिकर रिजाल्ट दिसे 2022 सनर जि मेट्रिक होइसे तार। तो जि हकल स्टुडेन्टे एतिया साय आसे मु बर्तमान बा जि हकल मेट्रिक स्टुडेन्ट माने अभिभावके साय आसे सकलो लैके अभिनन्दन जनाइछो। आगलै आरु आगुवाय जा निजर गन्तव्य स्थान जाते धुनियाके पाबके पारा हेया आशा करिलु। तो आजि ब्लग टु स्टार्ट करिछु आरु धु बेदु आय मिनि आय आय कइ ए मोबाइल हो हाय कुआ हाय बुहिए दिले हाय हाय। मिनी तो आमा चुली खुआ मस्त दीघल होइसे, काटिबो लागिबो, चुली काटिबो निदिए, इमान कांदेन होय, केसी खन देखिलो कांदे, नहले एतु एतु ट्रिमार मेसिन तु दि इबार तु ना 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 के कांदि कांदि ठेरेंगा लागि गलिगे, তাকে এইকেইদিনতে কটোৱাব লাগিব। চাই আছো বৰ আমনি কৰি চুলি কটালে, মানুহ এটা লাগে লগত, সেইকাৰণে অকণমান দিগদাৰ হয়। তথাপিও গৰম আহিছে যিহেতু বহুত অশান্তি পায়, কটাব লাগিব। বা যি হওক ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ, চাই থাকক, পিছত দেখাই গৈ থাকিম। খাই বৈ উঠিলোঁ ৰাতিপুৱা আৰু এতিয়া ভাবিছোঁ অকণমান বহোঁ, অত্যন্ত গৰম আজি, অতি পাত গৰম নবিতা। মই চুলি ধুইছিলো কিন্তু শুকোৱা নাই, উপায় নাই, একদম পানী থবলগীয়া। কি কিনো ভাষা মাৰ তই, মানে শুকোৱাই নাই ভালকে, কিন্তু উপায় নাই, বান্ধি দিছো তেনেকে, ইমান গৰম উঠিছে। আৰু মোৰ ভতিজা এটাও দিছিলে পৰীক্ষা, সি পাছ কৰিছে, তো এতিয়া নাযাওঁ, সন্ধিয়াকে যাম চাগে খবৰ এটা ল'বলে, মানে টুকটুক অকণ মই লগত লৈ যাম বুলি ভাবিছোঁ। সিও ফিল কৰক যে মেট্ৰিক পৰীক্ষা বা এনেকুৱা ডাঙৰ পৰীক্ষা এটা ৰিজাল্ট যেতিয়া ভাল হয় তেতিয়া কিমান ভাল লাগে, আচলতে সকলোৰে, অকল ষ্টুডেণ্টটোৰে নহয় ঘৰখনৰ প্ৰতিজন সদস্যৰ কিমান ভাল লাগে সেইটো যাতে সি ফিল কৰিব পাৰে, সেইটো কাৰণে মই এতিয়া নাযাওঁ, সন্ধিয়া সি টিউশ্যনৰ পৰা অহাৰ পাছতহে ভাবিছোঁ এপাক মাৰিমগৈ, খবৰ ল'মগৈ। সেয়াই চাই থাকক, বহুত গৰম উঠিছে। আগফালৰ ৰুমটোতে ভাবিলোঁ অকণ বহোঁ, আমাৰ ৰুমটো যে অত্যন্ত গৰম, বহুত গৰম হয় ৰুমটোত, একদম সোমাব নোৱাৰি, আজিতো আগে জুই হৈ আছে গোটেই। মই বোলো তাতে বহোঁ, এটা একদম টানি টানি আনি দিছোঁ যে গাৰু চাৰু লৈ শুবলৈ ৰেডি। আই নুন নুন আই চুকলো চুকলি। মই ভাবিছোঁ আগফালতে পাতিখন পাৰি, মানে ফ্ৰণ্টৰ ৰুমটোতে পাতিখন পাৰি তাতে মাতে অকণ বাগোগৈ নেকি, পাতিখন লৈ লৈছোঁ, ইমান গৰম নহ'লে নোৱাৰি এইটো ৰুমত থাকিবলৈ। সি আকৌ সেইটো ৰুমতে থাকে, পাতিখন মেলি ৰ'লোঁ, ফেনখন চলাই দৰ্জাখন মেলি দিলে পোহৰ, কি পোহৰ হয় বোলে, অকণমান ঠাণ্ডা হয় এই ৰুমটো। মেখেলা চাদৰ আনিছোঁ, এতিয়া মই লাই ফেনকেইখন পঠিয়াওঁগৈ। এতিয়া আমি শুম, এতিয়া দুপৰীয়াৰ ভাত বনাই আছো, দৰ্জাখন মেলি থৈছিলো, একদম মস্ত ডাঙৰ বান্দৰ এটা সি দৰ্জা মুখতে ৰৈ আছে, সি ভয়তে খেদি পেলাই মই বন্ধ কৰি দিলোঁ। আৰু বিশেষ একো নাই বনোৱা, দাইলত টেঙামৰা দিছোঁ, কি কয় এইবোৰ, আৰু ৰঙালাও ভাজি বনাইছোঁ, লগতে পনীৰ দিম কেইটুকুৰা মানে, ফ্ৰাই কৰি ৰাখিছোঁ, সেয়া দিম হৈ যাব। আৰু ধ্ৰুৱক চাব, উৎপাত, গোটেই পানী এইবোৰ ধৰি দেখিছেনে কেনেকুৱা উৎপাত কৰি থাকে, কৰিবা এতিয়া আৰু উপায় নাই, মানে মই এনেকে যদি এৰি নিদিওঁ নহয় সি মোক কাম কৰিবলৈ শান্তি নিদিয়ে। আহা আহা মই কৰি দিম, আহা
পানির লগত খেলা এবু দেখিছেনে গুটে পানি সব পানি পেলাই গুটে মানুটো হিতিতি নাই মুৰ উপায় নাই তেনেকে এই দিবলগিয়া হৈছে কাৰণ নহলে মই এটা ভাত বনাব যাম ঘাম পুরা বই আছে নহলে মানে মই ভাত বনাব নাপাও হি মানে আমনি কৰি থাকে নহয় তা গা ধোৱাব আছে মই হেকানে একেবাৰে বনাই কৰি আজৰি হৈ পলাই তা গা ধোৱাও আৰু উপায় নাই আৰু হে মেলি থৈ দিছো ভাত কিটা বনাই হলে তা গা পা ধুৱাই খোৱাই বোৱাই হ'ব লাগিব হ'ব লাগিব গোটেই কাপোৰ টিটি এটা এটা গা পা ধুই এইটো ষ্টাইল কৰি এই আইনা চাব গৈছে বাবা দুনু লাগিছেনে এখন ঘঁহা হা হোৱা এখন ঘঁহা হা ঘামুচি হোৱা দেখি মুখত পাউডাৰ ঘঁহি দিলোঁ ষ্টাইলিয়া আইনাত গৈ গৈ চাই আছে বাবা দুনু লাগিছেনে হা মই গা ধুলোঁ কৈ দিয়া গা ধুই পাউডাৰ ঘঁহি ষ্টাইলি হৈ আছোঁ কৈ দিয়া ভাত চাত বনাই হ'ল টুকটুকু আহিলে ধুব গা চা ধুৱাই মেলি আজৰি হ'লোঁ আৰু মোৰ কাপোৰ চকচোন গোটেই তিতি নাই মোৰ তিতা মানে ঘামত তিতা অতিপাত গৰম আজি অতিপাত গৰম ভাত ৰেডি হৈ গ'ল মই সিহঁতক খাবলৈ দিয়ে দিওঁ তাৰপিছতে এওঁ আহিলে আকৌ আমি খাম মানে তেওঁৱে মই খাম ইহঁতক দি লওঁ দুটা বাজিব হ'ল চাই থাকক ভিডিঅ'টো বতৰটো একেবাৰে কোলা হৈ আহিছে বৰষুণ দিব চাগে আৰু ধুবে এতিয়া কি কৰিছে জানেনে মোক যে ল'ৰাটোৱে একদম চেচ কৰি পেলাইছে মই ধ্বংস মানে কৈছোঁ নহয় তাক মই পাউডাৰটো দিছিলোঁ দি পেলাই মোৰো মানে মাথাই কাম নকৰাৰ নিচিনা মই পাউডাৰ টেমাটো বিচনাতে এৰি থৈ গুচি আহিলোঁ গোটেই পাউডাৰ টেমা চেচ কৰি পেলালে একদম চুটিয়ে চুটিয়ে এতিয়া গোটেই ধুমলি কুঁৱলি হৈ আছে ভিতৰ ৰুমটো টুকটুকে মানে পাৰে মানে কোবাইছে বেচেৰা বিচনা ওপৰৰ পৰা মাটিলৈকে গোটেইখন বগা আৰু বিচনাখন সি কোবাই দিলে টুকটুকে গোটেই ৰুমটো ধোঁৱা মইতো পাকঘৰ পৰা আহি প্ৰথমে ভয় খাই গ'লোঁ কিহৰ ধোঁৱা ওলাইছে সিহঁতি কিবা জ্বলালে চাগে বোলো ভিতৰত সোমাইছোঁ কি হ'ল কৈছে গোটেই ভাইটিয়ে বোলে পাউডাৰ ছটিয়াই পিনি চেচ কৰিব গোটেই ৰুমটো বগা হৈ আছে মানে পাউডাৰ তোমাৰ চফা কৰি দিলে ইমান উৎপান হয় ল'ৰাটো আপোনালোকৰ এনেকুৱা দস্যু বদমাছি ল'ৰা আছে নেকি আপোনালোকৰ ঘৰত জনাবচোন ইমান বদমাছ কৰি থাকে নে চব সময়তে মানে একদম গোটেই দিনটো ভাগৰ লগাই দিয়ে মোৰ ভাগৰ লাগি গ'লকেইটাৰ লগত আজি আগবেলাৰ পৰা অথনি সেয়া বহি বহি পানীত কিমান দেৰি খচিছে তাৰ হাতকেইখন মই আপোনালোকক ফটো লগাই দিছোঁ ওপৰত দেখিছেনে সেয়া পানী খচি খচি তাৰ হাতৰ মানে গতি তেনেকুৱা হৈ গৈছে গোটেই সুতুৰা সুতুৰ পৰি বগা হৈ গ'ল গোটেই হাতখন ইমানেই সি পানী খচিছে একদম মানে ধ্বংস কৰি দিছে মোক এই ল'ৰাটোৱে আৰু মই এতিয়া যাওঁ তাক ভাতকেইটা খুৱাই লওঁগৈ টুকটুকে বোলে অকণ দেৰিকৈহে খাব বৰষুণটো দিয়ক মই দিয়ক বুলি ভাবিছোঁ ইমান অতিপাত গৰম উঠিছে নহয় মোৰ গোটেই কাপোৰ এইবোৰ যে তিতি নাই মানে ঘামত চেপিলে ৰস ওলোৱা হৈ আছে ফাইনেলি বৰষুণ এজাক দিলে দিলে মানে ডাঙৰকৈ দিলে আৰু মই বাৰাণ্ডাতে বহি আছিলোঁ ধ্ৰুৱৰ মানে মগজটো চাওকচোন সি কি ভাবি পাইছে নাজানো এইফালৰ পৰা ছাইডৰ পৰা এচাৰ কণী পৰি আছে বতাহ মানে বৰষুণৰ আৰু সি টাবকেইটা এচাৰ কণী পৰাখিনিলে আগবঢ়াই পিনি আগুৱাই দিছে যাতে মানে তাত পানী পৰক কেনেকৈ ভাবি পাইছে নাজানো মই কোনোদিন কৰা সি হয়তো দেখা নাই মোৰ মনত থকালৈকে কিন্তু চাওকচোন কেনেকৈ আগুৱাই থৈ আহিছে পানী পৰক বুলি বাকীকেইটা যে এচাৰ কণী পানী পৰি আছে সেইটোত নাই পৰা সেইটো কাৰণে সি আগুৱাই থৈ আহিছে সঁচাকৈ কেতিয়াবা নভবা নিচিন্তা কিছুমান কাম কৰি দিয়েই হেল্ল' এভৰিৱান আজি হৈ গ'ল নেক্সট ডে আৰু এতিয়া ৰাতিপুৱা মই ব্ৰেকফাষ্ট কৰি মেলিহে আপোনালোকৰ ওচৰলৈ আহিছোঁ আচলতে কালি আৰু ভিডিঅ' কৰা নহ'ল পিছত নহ'ল মানে কৰিব মন নগ'ল কিয় নাজানো বহুত কিবাকিবি হ'ল কালি দিনটোত কিন্তু একোৱে ভিডিঅ' কৰিবলৈ মন নগ'ল কেতিয়াবা হয় ন তেনেকুৱা একো কাৰণ নোহোৱাকৈও একো কৰিবলৈ মন নাযায় তেনেকুৱা এই ভিডিঅ' হাই কেতিয়াবা হাই কালি ভতিজাটো ৰিজাল্টৰ খবৰ ল'বলৈ যাম কৈছিলোঁ যে তালৈও গ'লোঁ তাৰপিছত ৰাতি সিহঁতৰ ঘৰত ভাতো খালোঁগৈ একো সেইবোৰ লোৱা নহ'ল ভিডিঅ' প্লাছ আবেলি সময়তে মাহঁতো আহিছিলে মা আহিছিলে ডিম্পী আহিছিলে আৰু বৌজনী আহিছিলে কেঁচুৱা এটা আহিছিলে মোৰ তাতে ঢেৰ আলহী আহিছিলে তো সিহঁতকো একো মানে সিহঁতৰ লগতো একো ভিডিঅ' চিডিঅ' ৰেকৰ্ড কৰিবলৈ নহ'লে মই মানে কিবা ভালেই নালাগিলে কৰিবলৈ মন নগ'ল সেইটো কাৰণে নকৰিলোঁ
আর এতিয়া আমি দুটা ঘরত অকলে আছো, মস্ত ডাঙরকে বরষুণে যাক দি গল এতিয়া। আর বতরটা একদম ধুনিয়া ঠান্ডা করে পেলালে ভাল লাগছে, এখানে নহলে অতিপাত গরম হয়ে আছে রাতেপার নকবে দেখা। তো মই ব্রেকফাস্ট আজি বহুত ধুনিয়া একটা বস্তুয়ে ব্রেকফাস্ট করি, ধুনিয়া মানে কি হেলদি হয় বহুত আর খাবলে বহুত টেস্টি হয়। টেস্টি কথা নক আপনাদের বনায় খাই যাব তো গম পাব, কারণ মতো টেস্টি বলে কয়ে থাকো সদায়, সচাকে টেস্টি হয় কিন্তু মানে নিজে বনায় খালে আপনাদের বেশি ভালকে গম পাব। কিন্তু বহুত হেলদি হয় বস্তু আর বনাবলে একবারে ইজি, খুব কম ইনগ্রিডিয়েন্ট দরকার হয়। তার আগতে কালি বহুত মানে ডাঙর বহুত ধুনিয়া একটা গিফট পালো দিনকে দিলে, মই ভবাই নাই জীবনত কেতিয়াবা তেনেকুৱা এটা যে দিন মানে দিন আহিব যে মোক কোনোবাই তেনেকুৱা এটা গিফট দিব, মই কেতিয়াও ভবা নাছিলোঁ। মানে কি ক'ম, মূল্য মানে অমূল্য বুলি ক'ব লাগিব, মূল্য সেইটো মানে মূল্য দিব নোৱাৰি। মই বহুত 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 ভাল লাগিছে মোৰ গিফ্টটো পাই পেলাই, মই আপোনালোকক দেখাই আছোঁ গিফ্টটো। গিফ্টটো হৈ গ'ল এইটো, হয়তো বহুতে ভাবিব ইমান সাধারণ বস্তু এটা, কিন্তু মোৰ কাৰণে সাধারণ নহয় অসাধারণ হয়। মোৰ কাৰণে বহুত ভাল লাগিছে, একদম যথেষ্ট ডাঙৰ, সৰু নহয় যথেষ্ট ডাঙৰ, হেভি হয় বহুত, কাঠৰ হয় যিহেতু গোটেইটো কাঠেই হয় এটা আৰু বহুত হেভি হয়। কালি মানে ডিম্পিক থেংক ইউ থেংক ইউ মোক এবাৰ ক'লো, তথাপিও আজি ভিডিঅ'টোৰ জৰিয়তে আকৌ এবাৰ ডিম্পি বহুত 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 ধন্যবাদ, ইমান ধুনীয়া এটা গিফট দিয়াৰ কাৰণে মোৰ বহুত ভাল লাগিছে, বহুত বেছি ভাল লাগিছে। আৰু আমাৰ অসমৰ যেনেকৈ এটা গৌৰৱ অমূল্য সম্পদ, মোৰ কাৰণেও এইটো অমূল্য গিফ্টেই হৈছে এটা, সঁচাকৈ ক'বলৈ গ'লে ইমান ধুনীয়াকৈ বনাইছে, খুব ভাল লাগিছে মোৰ গিফ্টটো। আপোনালোকক কেনেকুৱা লাগিছে জনাবচোন, মই কিন্তু সঁচাকৈ বহুত সুখী পাই পেলাই। আৰু আজিৰ যিটো মই ব্ৰেকফাষ্ট বনালোঁ বুলি কৈছোঁ, ব্ৰেকফাষ্টটো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এতিয়া। তাৰ আগতে কৈ থৈছোঁ যদি মানে কি ব্ৰেকফাষ্টটো ৰেচিপিটোৰ লগে লগে ভিডিঅ'টো মই শেষ কৰিম, সেইটো কাৰণেই তাৰ আগতে কৈ দিছোঁ। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে ধন্যবাদ, যদি চাই ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰি দিব যোনসকলে কৰা নাই এতিয়ালৈকে, আৰু শ্বেয়াৰ কৰি দিব ভাল লাগিব তেতিয়া, আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পালে, দেখা নকৰিব দেই কৰিলে দুখ পাবা দেই। ৰেচিপিটো চাই লওক তেন্তে কেনেকৈ বনাইছিলোঁ, বাই কৈ দিয়া বিটা, বাই এবাটিমান হ'ব অ'টছ মই লৈ লৈছোঁ বাতি এটাতে, আৰু তাতে মই পানী অকণ দি পেলাই মানে ডুব যোৱাকৈ পানী অকণ দিম, দি পেলাই এইখিনি অলপ সময়ৰ কাৰণে তিয়াই ৰাখিম 15-20 মিনিটমানৰ কাৰণে। মই একদম নৰ্মেল যিটো ইনষ্টেণ্ট অ'টছ হয় সেইটো লৈছোঁ, আপোনালোকে অকণ মচলাদাৰ বিচাৰিলে মচলা অ'টছটো ল'ব পাৰে। এইখিনি ৰাখি দিলোঁ আৰু এইফালে এটা কেৰাহী গৰম হ'বলৈ দিছোঁ, তাতে অকণমান মিঠাতেল লৈ লৈছোঁ, ইচ্ছা কৰিলে আপোনালোকে ঘি বা ৰিফাইন তেলো ব্যৱহাৰ কৰিব পাৰে। আৰু তেলখিনি গৰম হওঁতে মই দি দিলোঁ ক'লা সৰিয়হ কেইটামান, লগতে বুট দালি কেইটামান, মাটি দালি দুটামান, এইখিনি অকণমান ফুটিবলৈ দিছোঁ। এতিয়া ইয়াতে দি দিম মিহিকৈ কাটি ৰখা মিডিয়াম চাইজৰ এটা পিঁয়াজ, পিঁয়াজখিনি অলপমান ভাজি ল'ম, একদম অকণমান কোমল কোমল হৈ যোৱালৈকেহে ভাজিম, বহুত বেছি দেৰি ভাজি থাকিব নালাগে। আৰু এইখিনি ভজা হৈ গৈছে, এতিয়া ইয়াতে মই দি দিছোঁ এটা বিলাহী, বিলাহীৰ গুটিখিনি মই উলিয়াই দিছোঁ, গুটিখিনি নাই দিয়া, অকল বাকলিখন দিছোঁ, লগতে নিম চৰি নৰসিংহ পাত কেইখিলামান দি দিছোঁ, কোমলীয়া পাত কেইখিলামান দি এইখিনিও ভাজি থাকিম। এইখিনি বহুত বেছি দেৰি নহয়, বিলাহীটো অকণমান কোমল কোমল হোৱাৰ নিচিনা হ'লেই হ'ব, সিমান দেৰিলৈকে ভাজিলেই হ'ল। আৰু আপোনালোকৰ ওচৰত যদি থাকে আপোনালোকে ইয়াতে বন্ধাকবি, কেপচিকাম, মটৰ, বিন, যিকোনো ধৰণৰ পাচলি দিব পাৰে, বহুত ভাল লাগে তেনেকৈ পাচলি দি খায়ো। আৰু এইখিনি অকণমান সময় ভাজি থাকিবলৈ দিম এনেকৈ, আৰু মোৰ বিলাহীটো অকণমান কোমল হৈ আহিছে, ধৰিব পাৰিছে নিশ্চয় এয়া, মই গতিকে গেছটো অফ কৰি দিম। এইখিনি হৈ গ'ল আৰু গেছটো অফ কৰি অকণমান সময়ৰ কাৰণে ঠাণ্ডা হ'বলৈ দিম। আৰু ইমানটো সময়লৈকে অ'টছখিনি চাওক ধুনীয়াকৈ ফুলি গ'ল, পানী শুহি ল'লে, আৰু এতিয়া মই এইখিনি ভালদৰে হুইচ কৰি ল'ম, মানে মিলাই ল'ম যাতে পেষ্টৰ নিচিনা হৈ যায়। ইচ্ছা কৰিলে আপোনালোকে মিক্সিটো দি দিব পাৰে, তেতিয়া বেছি পেষ্ট হৈ যায়, মই কিন্তু অকণমান ৰাফলি পেষ্ট হৈ থাকিলে বেছি ভাল পাওঁ, সেইটো কাৰণে ৰাফলি পেষ্ট হ'ব হৈ থাকিবৰ কাৰণেই হুইচকাৰডালে মাৰি দিছোঁ, কাটা চামুচ বা যিকোনো নৰ্মেল চামুচ দিও আপোনালোকে গুলি ল'ব পাৰে। এতিয়া যিখিনি মচলা যে ৰেডি কৰি ৰাখিছিলোঁ সেই মচলাখিনি ইয়াতে দি দিছোঁ আৰু গোটেইখিনিকে এবাৰ ভালদৰে আকৌ মিক্স কৰি দিম। এইখিনি দি কিন্তু মিক্সিত নিদিব, যদি মিক্সিত দি আগতে দি দিব, এই পেষ্টখিনি দিয়াৰ পিছত মিক্সিত নিদিব। আৰু এতিয়া ইয়াতে দি দিম জোখমতে নিমখ, আৰু বেলেগ একো বস্তু ইয়াত দিয়াৰ কোনো প্ৰয়োজন নাই। এতিয়া ভালদৰে গোটেইখিনিকে এবাৰ মিলাই দিছোঁ আকৌ,
বেটাৰটোৰ কনসিস্টেন্সিটো আপোনালোকে নিজৰ ইচ্ছামতে অকণমান পাতল কৰি ল'ব পাৰে। মই একদম অকণমান এক চামুচমানৰ জোখাৰে আৰু পানী দি দিছোঁ কাৰণ অকণমান ডাঠ নিচিনা লাগিছে। আপোনালোকে ডাঠকৈ যদি ৰাখিব বিচাৰে ডাঠকৈও ৰাখিব পাৰে বা অকণমান পাতল কৰিব পাৰি বিচাৰিলে পাতল কৰিব পাৰে, কিন্তু বৰ বেছি একেবাৰে লিকুইডি কৰি নেপেলাব, তেতিয়া বনাবলৈ অকণমান অসুবিধা হয়। আৰু ডাঠ কিমানটো ৰাখিছোঁ ধৰিব পাৰিছে নিশ্চয়, সিমানটোৱে ৰাখিব আপোনালোকেও। আৰু এইফালে এখন টাৱা গৰম হ'বলৈ কাৰণে ৰাখিছিলোঁ, টাৱাখন গৰম হোৱাৰ পাছত মই ইয়াতে দি দিছোঁ ৰিফাইন তেল অকণমান সানি দিছোঁ, আপোনালোকে ইচ্ছা কৰিলে ঘি বা বাটাৰ দিও ল'ব পাৰে। আৰু এতিয়া বেটাৰটোৰ পৰা অকণমান এচামুচৰ জোখাৰে ইয়াতে মই দি দিছোঁ চিলা যে বনাওঁ আমি সেইটো টাইপতে বনাইছোঁ আচলতে অটছৰ, আৰু দি মিডিয়াম ফ্লেমত এইখিনি ঢাকন লগাই পেলাই এক মিনিটমান সময় ৰাখিলেই হ'ল। এক মিনিটমান সময় ৰখাৰ পাছতে ধুনীয়াকৈ তলৰ ফালৰ পৰা সিজি আহে, আৰু এইটো এক মিনিটমান সময় হ'ল মিডিয়াম ফ্লেমত। এতিয়া মই এইটো ফ্লিপ কৰি দিম, লাহেকৈ ধৰি ফ্লিপ কৰি দিলে হ'ল। এয়া চাওক, এটা ছাইডে ধুনীয়াকৈ ৰঙচুৱা হৈ গৈছে, এইটো ছাইডে মই মিডিয়াম ফ্লেমত এক মিনিটমান সময় ৰাখিম আৰু মোৰ প্ৰথমটো চিলা ৰেডি হৈ যাব। অটছৰ চিলা বিৰাট হেল্ডি, মানে বহুত বেছি হেল্ডি হয়, অটছৰ বিষয়ে সকলোৱে জানে। এয়া চাওক, এটা ৰেডি হৈ গ'ল। আৰু এইধৰণে বাকীখিনিও মই বনাই ল'ম। অটছটো এজ এ ব্ৰেকফাষ্ট খালে আমাৰ হেল্থৰ কাৰণে আচলতে বহুতেই বেছি ভাল হয়, হয়তো সকলোৱে জানে, সেইটো কথা কোৱাৰ কোনো প্ৰয়োজনেই নাই। আৰু বেলেগ ধৰণে হয়তো আপোনালোকে বহুত ধৰণে খাইছে অটছ, যদি এই ধৰণে আজিলৈকে খোৱা নাই এবাৰ খাই চাব, যিহেতু ইয়াত বহুত ধৰণৰ ভেজিটেবলছো থাকে আৰু অটছ থাকে, গতিকে বিৰাট হেল্ডি হয়। আৰু এয়া ওচৰৰ পৰা আপোনালোকক দেখাই দিছোঁ এবাৰ চিলাকেইটা কেনেকুৱা হৈছে। মিডিয়াম ফ্লেমতে কৰিব, বেছি হাই ফ্লেম কৰি দিলে অকণমান সিজিবলৈ টান মানে প্ৰব্লেম হৈ যাব পাৰে, মানে কি দেৰি যাব পাৰে, অন্য প্ৰব্লেম একো নহয়। আৰু আপোনালোকে সৰু ল'ৰা ছোৱালীৰ পৰা আদি কৰি ডাঙৰ বয়োজ্যেষ্ঠ বৃদ্ধজনলৈকে খুৱাব পাৰিব, কাৰণ বহুত কোমল হয় খাবলৈ, খাই বহুত ভাল পাব। সৰু ল'ৰা ছোৱালীকো খুৱাব পাৰিব বা বয়সস্থজনকো খুৱাব পাৰিব, কাৰণ কোমল যিহেতু তেওঁলোকে খাবলৈ অসুবিধা নাপাব আৰু বিৰাট হেল্ডি হয়। গতিকে নিশ্চয় এবাৰ ট্ৰাই কৰিব বুলি আশা কৰিলোঁ। আৰু ৰেচিপিটো কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ আহিম, আজিলৈ আহিছোঁ তেন্তে, নমস্কাৰ।